মই চাগে এচি ৰুমত বহি এটা মিনিমাম এটা চেলাৰি লৈ বা নিৰ্দিষ্ট এটা অকল পৰিয়ালটোৰ কাৰণে চাগে মই কষ্ট কৰিব পৰাকৈ চাগে মোৰ মানসিকতাও নাছিলে। গতিকে তাত মই আল্টিমেটলি ক'বলৈ গ'লে লাষ্টিং কৰিব নোৱাৰিলোঁ বেংকত। তেনেকুৱাকৈ অলপ অলপকৈ আগবাঢ়োঁতে আপোনাৰ ধৰি লওক কিছুমান খুটি নাতি অকণমান চাই মেলি মই আগবাঢ়োঁতে ইমানখিনি পৰ্যায় পালোঁ। ফুৰি আছে যিসকল ধৰি লওক তেওঁলোকে অসমীয়া গহনা চিনি নাপায়, যিসকলে অসমীয়া গহনাৰ নাম নাজানে বা তেওঁলোকৰ পৰিয়ালত অসমীয়া গহনা তেওঁলোকে নিপিন্ধে, তো তেনেকুৱা মানুহে ব্যৱসায় কৰি যদি আমাৰ গহনাটো ব্যৱসায় কৰি যদি তেওঁলোক বা ধনী হ'ব পাৰে বা তেওঁলোকৰ পৰিয়াল যদি চলাব পাৰে, তো আপুনি মই কিয় নোৱাৰোঁ। এটা চেলেঞ্জ পইণ্ট হিচাপে লৈছিলোঁ যে আমিও যাতে কিবা কৰি সেইখিনি ষ্ট্ৰাগল কৰি আছোঁ, কৰি থাকিম যিমান দিনলৈকে আপোনাৰ এনাৰ্জি থাকে। চাকৰি পিছে পিছে দৌৰি যিসকলে সময় নষ্ট কৰি আছে সেইটো কিন্তু তেওঁলোকে বহুত মাৰাত্মক কাম কৰিছে। তো উপাৰ্জনমুখী হওক, লগতে আপোনাৰ চাকৰিও বিচাৰি থাকক। মোৰ ক'বলগীয়াটো তেনেকুৱা বেংকৰ চাকৰিটো এৰিছোঁ, সেইটো সময়ত মই মানে বিয়া বাৰু বিয়া পাতিছিলোঁহে, তো সেইটো সময়ত ছাডেনলি মই বেংকৰ চাকৰিটো এৰি আপোনাৰ কেনেকুৱা পৰ্যায় হ'ব পাৰে সেইটোতো সকলোৱে অনুমান কৰি ল'ব পাৰে। 2014 চনৰ 15 আগষ্ট সৌ ধেমাজিৰ ৰবীন কোঁৱৰ নামৰ এজন অসমীয়া খিলঞ্জীয়া ডেকাই নিজ পিতৃ মাতৃৰ আশীষ শিৰত লৈ নৱপ্ৰজন্মক সংস্থাপনৰ উদ্দেশ্যে আৰম্ভ কৰিলে এটি থলুৱা প্ৰতিষ্ঠান, যাৰ নাম থলে কেঁচা সোণ। আৰু আজি সেই প্ৰতিষ্ঠানটিয়ে বহু নিবনুৱাৰ মুখত হাঁহি বিৰিঙাই সগৌৰৱে অসমৰ ইমূৰৰ পৰা সিমূৰলৈ প্ৰতিষ্ঠিত হ'বলৈ সক্ষম হৈছে। কেঁচা সোণ মোৰ এটা সপোন বুলি ক'ব পাৰে। এইটো 2014 চনৰ 15 আগষ্টত মই আৰম্ভ কৰিছিলোঁ আৰু এতিয়া ডাঙৰ দীঘল কৰিছোঁ আমি কেইবাজনো লগ লাগি, বা অসমৰ বহুত মানুহ ইয়াত জড়িত হৈ আছে। তো ৰাইজে আদৰি লৈছে এজ এ ব্যৱসায়, এইটো কেঁচা সোণ আজি কেঁচা সোণ গহনা হৈ থকা নাই, কেঁচা সোণ এটা ব্যৱসায়লৈ পৰিণত হৈছে। আৰু সেইটোৱে মোৰ এটা সপোন আছিলে যাতে আমি অসমত থকা যিমানসকল কৰ্ম কৰা বা কৰ্ম নকৰা বা এনেই থকা বা চাকৰিয়াল সকলোৱে মিলি যাতে এটা ব্যৱসায় কৰিব পাৰোঁ য'ত নেকি আমাৰ সংস্কৃতি ৰক্ষা হৈ থাকে, লগতে আমাৰ পৰিয়ালটো চলিব লাগিব। এনেকুৱা নহয় যে সংস্কৃতি ৰক্ষা কৰি আমি অকল পেটত আপোনাৰ লঘোণে থাকিম, তো সকলোবিলাক দিশ সাঙুৰি থকাকৈ যাতে এটা ব্যৱসায় আৰম্ভ কৰিব পাৰোঁ সেইটো মোৰ এটা সপোন এটা আছিলে, আজি বাস্তৱত অলপ হ'লেও ৰূপায়িত হৈছে। মোৰ জন্মস্থানটো ধেমাজি, মই এতিয়া বৰ্তমান আপোনাৰ তেজপুৰ আপোনাৰ ইয়াতে মই এষ্টাব্লিছ, আৰু মই ইয়াৰ আগতে এইটো কোম্পানীটো এষ্টাব্লিছ কৰাৰ আগতে বা আৰম্ভ কৰাৰ আগতে মই HDFC বেংকত যোৰহাটত কাম কৰিছিলোঁ এজ এ ক্ৰেডিট মেনেজাৰ, টু হুইলাৰৰ তাতে কাম কৰিছিলোঁ। তো তাৰপৰা ৰিজাইন দি আৰম্ভ কৰিলোঁ আৰু ডাইৰেক্টলি তেনেকৈ মনলৈ অহা নাই, ষ্টেপ বাই ষ্টেপ আহে গোটেইবিলাক। মই যে ধৰি লওক মই এনেকুৱা এটা জেগালৈকে যে যাম তেনেকুৱা ধৰণৰ চাগে মোৰ সপোন তেতিয়াও নাছিলে, কিন্তু মোৰ কিবা এটা সপোন এটা আছিলে যে মই চাগে এচি ৰুমত বহি এটা মিনিমাম এটা চেলাৰি লৈ বা নিৰ্দিষ্ট এটা অকল পৰিয়ালটোৰ কাৰণে চাগে মই কষ্ট কৰিব পৰাকৈ চাগে মোৰ মানসিকতাও নাছিলে। গতিকে তাত মই আল্টিমেটলি ক'বলৈ গ'লে লাষ্টিং কৰিব নোৱাৰিলোঁ বেংকত। তো মই সেইটো সময়তে ধৰি লওক আজি 14-15 বছৰ আগতে মই তাত চাকৰিটো ৰিজাইন দিলোঁ। ৰিজাইন দি আপোনাৰ অলপ অলপকৈ আৰম্ভ কৰিলোঁ, হয়তো আপোনাৰ নেদেখাজনেও এটা ছিগনেল দিলে যে তুমি এলাইনত গ'লেহে হ'ব। তো তেনেকুৱাকৈ অলপ অলপকৈ আগবাঢ়োঁতে আপোনাৰ ধৰি লওক কিছুমান খুটি নাতি অকণমান চাই মেলি মই আগবাঢ়োঁতে ইমানখিনি পৰ্যায় পালোঁ। আৰু মই ক'ব খুজিম যে মোৰ আচল ধাৰণাটো আহিছিলে তেতিয়া, তো আমাৰ কলা সংস্কৃতিৰ লগত জড়িত থকা যিবিলাক গহনা, তো সেই গহনাবিলাক লৈ পেলাই যিসকলে ধুনীয়াকৈ এটা ব্যৱসায় কৰি আছে, যিসকল আমাৰ থলুৱা মানুহে বা আপোনাৰ অসমীয়া সংস্কৃতিৰ লগত জড়িত থকা মানুহে কৈ আছে, তেওঁলোকক মই বহুত বহুত ধন্যবাদ জনাইছোঁ। তেওঁলোকক মই তেওঁলোকৰ দুই এজনৰ পৰামৰ্শ আৰু দুই এজনৰ আশীষ লৈ পেলাই মই ব্যৱসায়টো আৰম্ভ কৰিছিলোঁ। কিন্তু মই ক'ব খুজিছোঁ যে যিসকলে অসমীয়া গহনা ব্যৱসায় কৰি আছে, যিসকল ধৰি লওক তেওঁলোকে অসমীয়া গহনা চিনি নাপায়, যিসকলে অসমীয়া গহনাৰ নাম নাজানে বা তেওঁলোকৰ পৰিয়ালত অসমীয়া গহনা তেওঁলোকে নিপিন্ধে, তো তেনেকুৱা মানুহে ব্যৱসায় কৰি যদি আমাৰ গহনাটো ব্যৱসায় কৰি যদি তেওঁলোক বা ধনী হ'ব পাৰে বা তেওঁলোকৰ পৰিয়াল যদি চলাব পাৰে, তো আপুনি মই কিয় নোৱাৰিম। তো সেই মানসিকতা এটাও মোৰ লগত নথকা নাছিলে, তো আছিলে। আৰু সেইটো মই এটা চেলেঞ্জ পইণ্ট হিচাপে লৈছিলোঁ যে আমিও যাতে কিবা কৰি দেখাব পাৰোঁ। আমাৰ তেজত ব্যৱসায়টো নাই, মোৰ দেউতা এজন শিক্ষক আছিলে ধেমাজি, ৰিটায়াৰ্ড শিক্ষক, তো তেজত ব্যৱসায় নাছিলে। মই ছায়েন্সত পঢ়িছিলোঁ আপোনাৰ চিধাই যেনেকুৱা পাৰ্চেণ্টেজ হ'লেও আপোনাৰ ডক্টৰ বা ইঞ্জিনিয়াৰ লাইনত মানে মাহঁতে হ'লে ভাল পালে হয়। তো সেই তেনেকুৱা মেণ্টেলিটি এটা পৰিয়ালৰ পৰা আহি মই এটা ব্যৱসায় এটা এষ্টাব্লিছ কৰিবৰ কাৰণে যিখিনি ষ্ট্ৰাগল কৰিব লাগে সেইটো আপুনি চাগে নিশ্চয় অলপ অনুমান কৰি ল'ব পাৰিছে। তো সেইখিনি ষ্ট্ৰাগল কৰি আছোঁ, কৰি থাকিম যিমান দিনলৈকে আপোনাৰ এনাৰ্জি থাকে। মই এনেকুৱা ধৰণে প্ৰসাৰ হ'ব বুলি মই এনেকুৱা একজেক্টলিটো অনুমান কৰিব পৰা নাছিলোঁ, কিন্তু এটা যে নিৰ্দিষ্ট পৰ্যায়লৈকে যে মই যাব পাৰিম মই সেইটো কিন্তু মই আশা কৰিছিলোঁ, মোৰ এটা এইম আছিলে। হয়,
শাখা আপনার ধর আমার সিস্টেমটা এনেকা ধরনের আমি বনায় রাখিছো। ইয়াত আপনার কোনো ধরনের নির্দিষ্ট ব্রাঞ্চ বা এটা দোকান এখন বা আপনার এটা শাখা হলে যে ব্যবসায়টা চলিব তো নহয়। মই এটা নিজে ধুনিয়াকৈ এটা সিস্টেম এটা ক্রিয়েট করব কারণে ট্রাই করছো, যত নাকি আপনার ব্রাঞ্চ নোহাকই আমার সকলো মানুষে ব্যবসায়টা সেই স্থানত করব পারে। কিছু ডেজিগনেশন আমি ক্রিয়েট করে রাখিছো, তো সেই হিসাবত আমার 11 জন কন্ট্রোলার ডেজিগনেশনত আছে, মানে আপনার আফটার হেড অফিস আছে, তো তার আন্ডার ম্যানেজার আছে, তার আন্ডার আপনার অফিসার আছে, তার আন্ডার ডাইরেক্টর আছে। তো তেনেকুৱাকৈ আপনার সাবলে গেলে হাজার হাজার মহিলা জড়িত হয়ে আছে। কিন্তু সেই ডেজিগনেশন ওয়াইজত যদি আমি সাবলে যাও, প্রপারলি ডেজিগনেশন ওয়াইজত আমি 2000 পুরুষ মহিলাক আমি সংস্থাপিত করে রাখিছো, আর নিজৰ নিজৰ এক্সট্রা এক্সট্রা টিম আছে। মানে আপনার এনেকুৱা এটা পর্যায়ত ধর যদি সময় মানে ব্যাংকের চাকরিটো এৰিছো, সেই সময় মই মানে বিয়া বাৰু বিয়া পাতিছিলোহে, তো সেই সময় সাডেনলি মানে ব্যাংকের চাকরিটা এরি আপনার কেনকা পর্যায় হবো পারে সেটা সকলে অনুমান করে লোক পারে। মধ্যবিত্ত এজন মানে মানুষ মানে লড়াই ধর হঠাৎ আপনার একটা চাকরি এরি দিছে, নতুনক বিয়া পাতিছে, কোনো ধরনের ফ্যামিলি ব্যাকগ্রাউন্ডত ব্যবসায় নাই, তো কেনকা ধরনের হবো পারে সকলে অনুমান করে লোক পারিছে কথা। তারপিছতো মই কিন্তু সাহস করে পেলায় আগবাড়ি যাতে মই কিবা এটা করব পারো সেই সাহসটা আসে। কিন্তু স্ট্রাগল বলে কবলে হলে আপনার বহুত দীঘলীয়া একটা সময় লাগবে, স্ট্রাগল কিন্তু যথেষ্ট করছো আর এটাও মানে করে আছো। এই নহয় বা নহয় যে মই ফ্রি কৈ আছো, স্ট্রাগল দিনে নিশা এটাও করো। চাকরির ক্ষেত্রে চাকরিটো পালেতো বড় ভাল, মই এটা নকো যে চাকরি পালে ধুনিয়াকে করব লাগে, মই তাত তেওঁলোকক মানে বেয়া কামত আগবাড়িছে বা তেনেকুৱা একদম নহয়, একদম ভুল নুবুজিব। কিন্তু চাকরি পিছত পৰি সময় নষ্ট করাটো এটা ভুল কথা, চাকরি করাটো ভাল কথা। তেওঁ যদি আপনি চাকরি কৰাৰ আপনার অধিকার আছে, চাকরি কৰাটো আপনার যদি মানসিকতা আছে, ধুনিয়া কথা, আপনি চাকরি পড়ক, চাকরি লৈ আপনার ধুনিয়াকে সংসার চলাওক, তাত মোৰ কোনো ধরনের মন্তব্য তাত নাই। কিন্তু মই এটা কথা কব খুঁজিম, চাকরি পিছে পিছে দৌড়ি যিসকল সময় নষ্ট কৰি আছে সেইটো কিন্তু তেওঁলোকে বহুত মারাত্মক কাম কৰিছে। তো উপার্জনমুখী হোক, লগতে আপনার চাকরি বিচাৰি থাকক, মোৰ কবলগীয়াটো তেনেকুৱা একো নাই। ওই সেইটো মই কোৱা কথাই নহয় যে কষ্ট করলে আপনার উন্নতি হব, সেইটো তো আপনার সকলোতে লিখাই আছে, রাস্তায় পদূলি আপনার ডেকা বুড়া সকলোৱে জানে যে কষ্ট করলে আপনার সাকসেস হব, কিন্তু কষ্ট করব লাগিব। মোর বর্তমান আপনার দুটা লড়া, একটা ক্লাস 6 আর একটা ক্লাস 1, আর মোৰ পরিবার ধেমাজি, ঘৰত মোৰ মা দেউতা থাকে, দেউতা রিটায়ার্ড, মা এই আর ধেমাজি, মা দেউতা আর আপনার এগারী অকান চোয়া চিতা করবেন এগারী আছে।